নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ এক্সাম গাইড আসামিজ ইউটিউব চেনেলৰ আজিৰ এই ভিডিঅ'টোলৈ। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোত আমি ডিছকাশ্যন কৰিম ক্লাছ টুৱেলভৰ ইংৰাজী ফ্লেমিংগো কিতাপখনৰ প্ৰথমটো লেচন দ্য লাষ্ট লেচনৰ টেক্সুৱেল কুৱেশ্যনখিনি ওৱান বাই ওৱান সমাধান কৰিবলৈ যত্ন কৰিম আৰু এইখিনি আমি সহজভাৱে বুজাই দিবলৈ চেষ্টা কৰিম। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আহিছোঁ প্ৰথম কুৱেশ্যনলৈ। প্ৰথম কুৱেশ্যনত আছে, হোৱাট ৱাজ ফ্ৰান্স এক্সপেক্টেড টু বি প্ৰিপেয়াৰ্ড উইথ ফৰ স্কুল ডেট ডে'। সেইদিনাখন ফ্ৰান্সক কিহৰ কাৰণে প্ৰস্তুত হৈ যাবলৈ কোৱা হৈছিলে। ইয়াত আনচাৰত আছে, ফ্ৰান্স ৱাজ এক্সপেক্টেড টু প্ৰিপেয়াৰ ওৱান পাৰ্টিচিপেলছ বাই হিজ টিচাৰ এম হেমেল। এম হেমেল নামৰ শিক্ষকজনে ফ্ৰান্সক কৈছিলে পাৰ্টিচিপেলছ শিকি যাবলৈ, আৰু বাট লিটিল ফ্ৰান্স ডিড নট ন' দ্য ফাৰ্ষ্ট ৱৰ্ড এবাউট ইট। কিন্তু পাৰ্টিচিপেলছৰ বিষয়ে লিটিল ফ্ৰান্সে একো জনা নাছিলে। চ' হি ফিয়াৰ্ড এ স্কৰ্ডিং ফ্ৰম এম হেমেল। কিন্তু গতিকে সি এম হেমেল নামৰ শিক্ষকজনে তেওঁক গালি পাৰিব বুলি ভয় খাইছিলে। আহিছোঁ বেলেগ এটা কুৱেশ্যনলৈ। ইয়াত লিখা আছে, হোৱাট ডিড ফ্ৰান্স ন'টিছ ডেট ৱাজ আনইউজুৱেল এবাউট দ্য স্কুল ডেট ডে'। সেইদিনাখন কেনেধৰণৰ অসাধাৰণ দৃশ্যবোৰ প্ৰত্যক্ষ কৰিছিলে ফ্ৰান্সে, অসাধাৰণ যিবিলাক সচৰাচৰ হোৱা নাছিলে। আচ্ছা, আছে ফ্ৰান্স ন'টিছড সাম আনইউজুৱেল এবাউট দ্য স্কুল ডেট ডে'। সেইদিনাখন কিছুমান অসাধাৰণ দৃশ্য প্ৰত্যক্ষ কৰিছিলে। দিজ আৰ, সেইবোৰ হ'ল, এটা কথা মন কৰিব লাগিব, যদি এক্সামত পইণ্ট ৱাইজ কিবা এটা লিখা হয় তাত মাৰ্কছটো একেবাৰে কম কাটে বাকীবোৰ কুৱেশ্যনৰ তুলনাত। যদি পইণ্ট ৱাইজ দিয়া হয় তেন্তে মাৰ্ক কাটিবলৈ সিহঁতে মানে সুবিধাটো নাপায়। এক পইণ্ট ৱাইজ ছেম কুৱেশ্যনটো পইণ্ট ৱাইজ দিলেও হ'ব নিদিলেও হ'ব, মই ইয়াত পইণ্ট ৱাইজ দেখুৱাইছোঁ। এক নম্বৰত আছে, ইনষ্টিড অফ নইজি ক্লাছৰুমছ এভৰিথিং ৱাজ এজ কোৱাইট এজ ছানডে মৰ্ণিং। এনেই নৰ্মেলি স্কুলবিলাকত হুলস্থুল পৰিৱেশ এটা সদায় সৃষ্টি হৈছিলে, কিন্তু সেইদিনাখন দেওবাৰৰ দিনাখন যেনেকুৱা চাইলেণ্ট আছিলে, স্কুলখন চাইলেণ্ট থাকে সচৰাচৰ, তেনেকুৱা এটা পৰিৱেশ বিৰাজ কৰিছিল স্কুলখনত। দুই নম্বৰত আছে, দ্য টিচাৰ ডিড নট স্কল্ড হিম এণ্ড টোল্ড হিম ভেৰি কাইণ্ডলি গ' টু ইয়োৰ ছিট। এনেই সচৰাচৰ এম হেমেল নামৰ শিক্ষকজনে ছাত্ৰ ছাত্ৰীক বিভিন্ন ধৰণৰ গালি গালাজ পাৰিছিলে, কিন্তু সেইদিনাখন লিটিল ফ্ৰান্সকো কোনো ধৰণৰ গালি দিয়া নাছিলে। ইয়াৰ উপৰিও কৈছিলে, বৰ দয়ালুভাৱে কৈছিলে, গ' টু ইয়োৰ ছিট, তোমাৰ আসন তুমি গ্ৰহণ কৰা, এনেদৰে বহুত দয়ালুভাৱে কৈছিলে। তিনি নম্বৰত আছে, এম হেমেলছ ড্ৰেছেছ ৱেয়াৰ ইউনিক। এনেই সচৰাচৰ যিবিলাক ড্ৰেছ পৰিধান কৰে, কিন্তু সেইদিনাখন এম হেমেল নামৰ শিক্ষকজনে যিটো ড্ৰেছ পৰিধান কৰিছিলে সেইটো সচৰাচৰ ইনস্পেকশ্যনছ অথবা প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন ডে'ৰ দিনাখন যেনেধৰণৰ পোচাক পিন্ধা হয় তেনেধৰণৰ পোচাক পিন্ধিহে গৈছিলে। চাৰি নম্বৰত আছে, বেলেজাৰ্ছ অকুপাইং দ্য লাষ্ট বেঞ্চেছ। আৰু গাঁৱৰ কিছুমান মুৰব্বী মানুহ বা অল্ড মেয়ৰ, অল্ড পোষ্ট মাষ্টাৰ, তেনেধৰণৰ কিছুমান মানুহ স্কুলখনৰ যি লাষ্ট বেঞ্চবোৰ দখল কৰি বহি আছিলে। সেইবোৰ অসাধাৰণ দৃশ্য লিটিল ফ্ৰান্সে সেইদিনাখন প্ৰত্যক্ষ কৰিছিলে। আচলতে আজিৰ এই ভিডিঅ'টো কিছুমান ছাত্ৰ ছাত্ৰীৰ বিশেষ অনুৰোধৰ কাৰণে লৈ অনা হ'ল। কিছুমানে হয়তো এনেকৈ ভাবিব, ছাৰ এইবোৰ দেখোন মই নোটছত পাম বা গাইডত পাম, আপুনি কিয় এইবোৰ দিছে। মই এইটো দিয়াৰ এইটো উদ্দেশ্য, যিখিনি বহুতে হয়তো নোটছত পাব বা গাইডত পাব সেইখিনি ইয়াৰ লগত নিমিলে, টোটেলি ডিফাৰেণ্ট হয়, আৰু এইখিনি মই সহজ ভাষাত বুজাই দিবলৈ চেষ্টা কৰিছোঁ ইয়াত। গতিকে যদি ইয়াৰ বাকীবোৰ প্ৰশ্নৰ সমাধানসমূহ আপোনালোকে বিচাৰে তেন্তে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। গতিকে আজিলৈ ইমানেই, থেংক ইউ।